Hapak Biswak Nakhura Aham Cricket Khantai, Ebar Borkhapara Nihidha Horpor Probe, Purbe Hojwa Khelar Borkhapara Probe Kuraeta Horpor, Juluka Juluke Pani Khwaisil Aham Cricket Khantak, Kisu Khamar Bave Stopdha Hoi Porisil Cricket Match, Hehe Ebar Rikslobo Khujanai Aham Cricket Khantai, Doz Anwarit Guwahati Bharat Aru Sri Lanka Mazot Onusito Hobo Edinia Antarrashtriya Cricket Match, Khelpotharot Jate Hap Nukhumai, Tarbabe Bishesh Byabostha Grohon Koribo ACA, 35,000 Taka Diya Hoise Eta NGO Cricket Matcher Khomot Jate পথাৰত হাপ নুলাই খেল পথাৰ যাতে হাপ নুলা উলাব নোৱাৰ এটা নিশ্চিত কৰিব এনজিওটোৱে এনট্ৰি স্নেক বেনাম বুলি এটা এনজিওয়ে আমাৰ লগত কাম কৰিছে আৰু বেছি টকা মানে প্ৰায় 40000 টকা এটা ফাউণ্ড ফিজ লৈছে তেখেতলোকে প্ৰত্যেক দিনা কেমিকেল ছিটিয়ে আছে যাতে যদি হাপ কাৰণ পিছক আমি সাৰি মাহক খেল পথাৰ থকা নাই ৰঞ্জী খেলা ৰঞ্জী মতে পাব্লিক নাহে তুমি গেলেৰি বিলাক এনে পৰি থাকে নিশ্চয় থাকাটো হাপ মহ পাৰে তো এটা এনজিও আমাক যোগাযোগ কৰিছিলে যে আমি এনটি স্টেক আমি কাম কৰিব বিচাৰো বা কৰি আছো যে আমি এনজিওটোক আমি এই 35,000 ৰুপিজ আমি দিছো পৰীক্ষামূলক চেষ্টা কৰিম যাতে হাপ নোলা মই নামটো লৈ গম পোৱা নাই আমাক যোগাযোগত আছে তেখেতলোকে আমাক কোড কৰিছে 25,000 টকা দিব সামান্য 35,000 গোটেই ষ্টেট তেখেতলোকে যিমান ড্ৰেইন আছে বা যিসকল তেখেতলোকে হাপৰ ওপৰতে কাম কৰে তেখেতলোকে আইডিয়া দিব যে এই জেগাত আমি কেমিকেল বাই ধৰণে আমি কাম কৰিম যাতে নোলায় আশা কৰিম যাতে নোলায় আমি বুজাবলৈ আপোনাৰ কথা হৈছিলে কেনেধৰণৰ তাত আলোচনা